দৰঙৰ পশ্চিম পাটুঘাটত চাঞ্চল্যকৰ ঘটনা। কাটি থোৱা ধানৰ দমত দুষ্কৃতিকাৰীৰ অগ্নিসংযোগ। জানিব পৰা মতে এটা হিন্দু পৰিয়ালৰ ধান কোনো দুষ্কৃতিকাৰীয়ে জ্বলাই দিয়াকে লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় অঞ্চলটোত। ধোলা আৰক্ষী থানাৰ অন্তৰ্গত পশ্চিম পদুঘাট গাঁৱত যোৱা 22 নৱেম্বৰ নিশা সংঘটিত হয় এই চাঞ্চল্যকৰ ঘটনা। মুছলমান অধ্যুষিত গাঁওখনত বসবাস কৰা একমাত্ৰ হিন্দু পৰিয়ালৰ ধান দুষ্কৃতিকাৰীয়ে জ্বলাই দিয়াক লৈ সৃষ্টি হৈছে তীব্ৰ উত্তেজনাৰ। সুনীয়া দেৱী নামৰ হিন্দু পৰিয়ালৰ 4 বিঘা মাটিৰ পকা ধান পথাৰৰ পৰা চপাই আনি জমা কৰি ৰাখিছিল বাৰীৰ পিছফালে। ধানখিনি মৰণা মাৰি ভঁৰালত ভৰোৱাৰ পূৰ্বেই নিশা আন্ধাৰৰ সুযোগ লৈ দুষ্কৃতিকাৰীয়ে জ্বলাই দিয়ে ধানখিনি। কষ্টোপাৰ্জিত ধান দুষ্কৃতিকাৰীয়ে জ্বলাই দিয়া দেখি কান্দোনত ভাঙি পৰে সুনীয়া দেৱীৰ পৰিয়াল। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে বৃহস্পতিবাৰে DGP GP সিং পশ্চিম পদুঘাট গাঁৱৰ সুনীয়া দেৱীৰ বাসগৃহত উপস্থিত হৈ ঘটনাৰ বুজ লৈ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত মিলা প্ৰীতি বজাই ৰাখিবলৈ উপস্থিত ৰাইজক আহ্বান জনায়। জানিব পৰা মতে দুষ্কৃতিকাৰীয়ে ধান জ্বলাই দিয়াৰ পিছতেই গাঁওখনৰ মুছলমান ৰাইজে 50 মোনা ধান আৰু কিছু পৰিমাণে খেৰ যোগান ধৰে সুনীয়া দেৱীৰ পৰিয়ালটোক। উল্লেখ্য যে মুছলমান লোকে বসবাস কৰা গাঁওখনত একমাত্ৰ হিন্দু পৰিয়ালটোৱে বছৰ বছৰ ধৰি মিলা প্ৰীতিৰে বসবাস কৰি আহিছে। এটা ধৰ্মীয় সংখ্যালঘু হিচাপে এটা পৰিয়াল ইয়াত আছে। এই পৰিয়ালৰ যিটো ধান খেতিৰ ধান আছিলে, এই ধাননিত কোনোবা ৰাতি দুষ্কৃতিকাৰীয়ে জুই লগাই দিছিলে। এই বিষয়ে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ সংজ্ঞানত যেতিয়া বস্তুটো আহিছিলে, তেখেতে মোক নিৰ্দেশ দিছিলে যে মই পাৰ্চনেলি যাব লাগে, গৈ চাই আহিব লাগে আৰু কি নিৰাপত্তা ব্যৱস্থা লাগে এইটো কৰি আহিব লাগে। সেই মৰ্মে মই আজি আহিছোঁ। যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে মোক নিৰ্দেশ দিছিলে যে মই ইয়াত আহি গোটেই আপোনাৰ বুজ ল'ব লাগে। ইয়াত এটা পৰিয়াল আছে আৰু তেওঁলোকৰ ধৰ্মীয় সংখ্যালঘু হিচাপে ইয়াত আছে। তেওঁলোকৰ যিটো ধান, সেই ধানটো কোনোবা গাড়ীয়ে জ্বলাই দিয়ে। যদি নৰ্মেলভাৱে সেইটো ক্ৰাইম ঘটাহেঁতেন তেতিয়া আমাৰ বিশেষ ক'ব লগা নাছিলে, কিন্তু যিটোকে আমাৰ আৰক্ষীৰ স্থানীয় আৰক্ষী আৰু স্থানীয় জিলা প্ৰশাসনৰ এইটো মন্তব্য হৈছে যে কোনোবা তেওঁলোকক ইয়াৰ পৰা খেদিবলৈ সেইটো কৰিছে। সেইকাৰণে মই নিজে আহিছোঁ আৰু গাঁৱৰ মানুহ লগতো কথা পাতিছোঁ। জিলা আৰক্ষী অধীক্ষকক নিৰ্দেশ দিয়া হৈছে যে যিখিনি আইনগত ব্যৱস্থা এইখিনি ল'ব লাগে, ইয়াত পেট্ৰলিঙো বঢ়াই দিব লাগে আৰু যিটো ধাননিত জুই জ্বলিছে তাত ফৰেনচিক এক্সামিনেশ্যন কৰাব লাগে যে কেনেকৈ জ্বলোৱা হৈছে, কোনোবা কেৰাচিন ঢালিছে নে পেট্ৰল জাতীয় দ্ৰব্য দি জ্বলাইছে, সেইটো মই কৈছোঁ। আৰু যিখিনি মানুহৰ ধাননি আছিলে তেওঁলোককো আমি নিৰাপত্তাৰ আশ্বাস দিছোঁ। তেওঁলোকে এটা মাটিৰ বিষয়ে কথা কৈছে যে তেওঁলোকৰ অজ্ঞাতে হয়তো মাটি বেলেগে তেওঁৰ নামত ৰেজিষ্টাৰ কৰাই লৈছে, নহয় বিক্ৰী কৰা বুলি দেখুৱাইছে। এইটো মই জিলা আয়ুক্ত ডাঙৰীয়াক অনুৰোধ কৰিছোঁ, তেখেতে সেইটো চালি জাৰি চাই যদি তেনেকুৱা হৈছে চাই ল'ব লাগে। মোৰ ফালৰ পৰা মই এটাই কথা ক'ব বিচাৰিছোঁ যে গাঁৱৰ যিখিনি মানুহ আছে, যিটো ধৰ্মৰে নহওক, তেওঁলোকে মিলা প্ৰীতিৰে থাকিব লাগে আৰু এনেকুৱা এটা চিটুৱেশ্যন ক্ৰিয়েট কৰিব নালাগে যিটো চিটুৱেশ্যনত কোনোবা বাধ্য হৈ ইয়াৰ পৰা যাব লগা হয় নে মাটি বিক্ৰী কৰিব লগা হয়, সেইটোত আমি কমপ্লিটলি বিৰুদ্ধে আছোঁ। আৰু তেনেকুৱা কোনোবা জোৰ কৰিলে, জবৰদস্তি কৰিলে, তেতিয়া আমি আইনগত যিখিনি ব্যৱস্থা ষ্ট্ৰংগেষ্ট পচিবল সেইটো ল'বলৈ আমি সাজু। খৰুপেটিয়াৰ পৰা খৈবৰ মণ্ডলৰ ৰিপৰ্ট, এনি ভাৰত 24। অত্যাধুনিক চিকিৎসা পদ্ধতি আৰু কাৰিকৰী কৌশলেৰে সমৃদ্ধ হৈ ৰাইজৰ সেৱাত মুকলি হ'ল JNSM পলিক্লিনিক কাম ডায়েগনষ্টিক চেণ্টাৰ এণ্ড মাল্টি স্পেচিয়েলিটি হস্পিটেল। পেৰামেডিকেল প্ৰশিক্ষণৰ ব্যৱস্থাও উপলব্ধ। আমাৰ ঠিকনা ৱাৰ্ড নম্বৰ 4, কৰিমচক, মঙলদৈ, দৰং, অসম। ফোন নম্বৰ 6001887100 আৰু 6003048093।